नमस्कार प्रिय बंधु सकल, पोनप्रथमे आपोनालोकक पुरा अनलाइन चेनेलटोले स्वागतम जानाइछो। आजि मय ए भिडिअटोत जेनेरल नलेजर केटामान प्रश्न जुगुत करि आनिछो। आहकसुन भिडिअटो स्टार्ट करू। आजि प्रथम प्रश्नटो होल, हु वाज द फाउंडार अफ द हलि सिटी अफ अमृतसर। हलि सिटी अफ अमृतसर प्रतिष्ठाता कोन? अप्शन ए गुरु रामदास, অপশন বি গুরু গোবিন্দ সিং, অপশন সি গুরু নানক, অপশন ডি লালা লাজপত রায়। ইয়ার শুদ্ধ উত্তরটা হল অপশন এ গুরু রামদাস। পাশের প্রশ্নটা হল, ইন হুইচ ইয়ার ওয়াজ দ্য ক্যাপিটাল অফ ইন্ডিয়া শিফ ফ্রম কলকাতা টু দিল্লি? অপশন এ 1911, অপশন বি 1912, অপশন সি 1947, অপশন ডি 1950। ইয়ার শুদ্ধ উত্তরটো হল অপশন এ 1911, 1911 চনত ভারতবর্ষৰ ক্যাপিটেল কলকাতাৰ পৰা দিল্লীলে স্থানান্তৰণ কৰা হৈছিল। ইয়াৰ পাছৰটো প্ৰশ্ন হল, হুইচ অফ দ্য ফলোয়িং ষ্টেট ইন ইণ্ডিয়া হেজ দ্য লাৰ্জেষ্ট এৰিয়া আণ্ডাৰ ফৰেষ্ট? অপশন এ মধ্যপ্ৰদেশ, অপশন বি উত্তৰ প্ৰদেশ, অপশন চি উত্তৰাখণ্ড, অপশন ডি অৰুণাচল প্ৰদেশ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন এ মধ্যপ্ৰদেশ। ইয়াৰ পাছৰটো প্ৰশ্ন হ'ল, মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ ইজ ৰিটেন বাই? অপশন এ মহাত্মা গান্ধী, অপশন বি এ পি জে আব্দুল কালাম, অপশন চি জৱাহৰলাল নেহৰু, অপশন ডি স্বামী বিবেকানন্দ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন এ মহাত্মা গান্ধী। মহাত্মা গান্ধীয়ে মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ এই গ্ৰন্থখন লিখিছিল। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, ফ্ৰম হোৱেৰ ডিড মহাত্মা গান্ধী ষ্টাৰ্ট হিজ হিষ্টৰিক দণ্ডী মাৰ্চ? অপশ্যন এ সাবৰমতী আশ্ৰম, অপশ্যন বি অমৃতসৰ, অপশ্যন চি লাহোৰ, অপশ্যন ডি ফৰিদাবাদ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ সাবৰমতী আশ্ৰম। সাবৰমতী আশ্ৰমৰ পৰাই মহাত্মা গান্ধীয়ে 12 মাৰ্চ 1930 চনত দণ্ডী মাৰ্চ যাত্ৰা আৰম্ভ কৰিছিল আৰু 6 এপ্ৰিল 1930 চনত সমাপ্ত কৰে। ইয়াৰ পাছৰটো প্ৰশ্ন হ'ল, ইণ্টাৰনেশ্যনেল ওমেন্স ডে ইজ চেলিব্ৰেট অন? অপশ্যন এ এপ্ৰিল 8, অপশ্যন বি মাৰ্চ 8, অপশ্যন চি ফেব্ৰুৱাৰী 8, অপশ্যন ডি ডিচেম্বৰ 8। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি মাৰ্চ 8। 8 মাৰ্চত ইণ্টাৰনেশ্যনেল ওমেন্স ডে পালন কৰা হয়। ইয়াৰ পাছৰটো প্ৰশ্ন হ'ল, হু এক্ট এজ দ্য চেঞ্চেলৰ অফ ষ্টেট ইউনিভাৰ্চিটিজ? অপশ্যন এ গৱৰ্ণৰ, অপশ্যন বি চিফ মিনিষ্টাৰ, অপশ্যন চি প্ৰেচিডেণ্ট, অপশ্যন ডি ভাইচ প্ৰেচিডেণ্ট। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ গৱৰ্ণৰ। গৱৰ্ণৰে হ'ল ষ্টেট ইউনিভাৰ্চিটিৰ চেঞ্চেলৰ। আৰু ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, হুইচ ছাইণ্টিষ্ট ৰ'ট এ বুক কল এভ্ৰি হিষ্টৰী অফ টাইম? অপশ্যন এ ষ্টিফেন হকিংছ, অপশ্যন বি এ পি জে আব্দুল কালাম, অপশ্যন চি গেলিলিও, অপশ্যন ডি লিণ্ড আৰ উইল কন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ ষ্টিফেন হকিংছ। ইয়াৰ পাছৰটো প্ৰশ্ন হ'ল, হু ডেভেলপ দ্য ফাৰ্ষ্ট থাৰ্মোমিটাৰ? অপশ্যন এ গেলিলিও, অপশ্যন বি লিণ্ড আৰ উইল কন, অপশ্যন চি ষ্টিফেন হকিংছ, অপশ্যন ডি ৰাদাৰফৰ্ড। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ গেলিলিও। আৰু আজি আমাৰ শেষৰ প্ৰশ্নটো হ'ল, হুইচ ফিল্ম ইজ দ্য উইনাৰ অফ দ্য বেষ্ট ফিউচাৰ ফিল্ম এৱাৰ্ড অফ 65 নেশ্যনেল ফিল্ম এৱাৰ্ড 2018? অপশ্যন এ ভিলেজ ৰক ষ্টাৰ, অপশ্যন বি গুল্লি বয়, অপশ্যন চি পদ্মাৱতী, অপশ্যন ডি কেচাৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ
ভিলেজ ৰক ষ্টাৰ। আজি ইমানতে সামৰণি মাৰিছোঁ, কাইলৈ পুনৰ লগ পাম। আৰু আপোনালোকৰ প্ৰতি মোৰ এটাই অনুৰোধ, আপোনালোকে যদি মোৰ চেনেলটোত নতুন তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব, যাতে মই ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পায় আৰু চাব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।